লামডিঙত বন বিভাগৰ অভিযানত ডাম্পাৰ জব্দ কৰা হয়। আমি ইয়াৰ দৃশ্য দৰ্শকক দেখুৱাৰ চেষ্টা কৰিছো। বন বিভাগৰ অভিযানত এখন ডাম্পাৰ জব্দ কৰা হৈছে, অতিৰিক্ত বালি আৰু শিলগুটি কঢ়িওৱাৰ অভিযোগ। 27 নং ৰাষ্ট্ৰীয় ঘাইপথত জব্দ দুখন ডাম্পাৰ। কৰ ফাঁকি দি চলাইছিল অভাৰলোডেড ডাম্পাৰ। ডকমকাৰ পৰা বৰলং ফৰলৈ নিছিল শিল বালি। ইয়াৰে এখন ডাম্পাৰ লোক নিৰ্মাণ বিভাগৰ অধীনৰ। যাই থকা সময় এটা দুইখন গাড়ী পালোঁ, যে তাতে আমি টিপি চালান চালোঁ। চালান আছে তেওঁলোকৰ, কিন্তু আমি মেজাৰমেণ্ট চাইছোঁ। মেজাৰমেণ্ট কৰি চাই অভাৰলোড পাইছোঁ, এক্সেছ অভাৰলোড পাইছোঁ। সেইকাৰণে আমি